মানুহৰ শৰীৰত মুঠ কিমানডাল হাড় থাকে? ইয়াৰ উত্তৰটো আমি সকলোৱে জানো, অপশ্যন বি, 200 ডাল হাড়। নৱজাতকৰ শৰীৰত কিমানডাল হাড় থাকে? উত্তৰ হৈছে অপশ্যন চি, 300 ডাল হাড়। মানুহৰ দেহৰ আটাইতকৈ ডাঙৰ হাড়ডালৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি, ফিমাৰ। মানুহৰ দেহৰ আটাইতকৈ সৰু হাড়ডালৰ নাম কি? উত্তৰ হৈছে অপশ্যন ডি, ষ্টেপিজ। এই হাড়ডাল কাণত থাকে। মানুহৰ কামিহাড়ত মুঠ কিমানডাল হাড় থাকে? উত্তৰ হৈছে অপশ্যন ডি, 24 ডাল বা 12 জোৰ। জন্মৰ সময়ত মানুহৰ ৰাজহাড়ত মুঠ কিমানডাল হাড় থাকে? উত্তৰ হৈছে অপশ্যন চি, 33 ডাল। মানুহৰ মেৰুদণ্ডডালৰ দৈৰ্ঘ্য কিমান? ইয়াৰ উত্তৰ হৈছে অপশ্যন বি, পুৰুষৰ 71 চেণ্টিমিটাৰ আৰু মহিলাৰ 61 চেণ্টিমিটাৰ। মানুহৰ স্নায়ুৰজ্জুডালৰ দৈৰ্ঘ্য কিমান? উত্তৰ হৈছে অপশ্যন চি, 43 পৰা 45 চেণ্টিমিটাৰ। মানুহৰ মুখমণ্ডলত কিমানডাল হাড় থাকে? উত্তৰ হৈছে অপশ্যন চি, 14 ডাল হাড়। মানুহৰ কাণত মুঠ কেইডাল হাড় থাকে? উত্তৰ হৈছে অপশ্যন বি, 6 ডাল হাড়। দুইখন কাণতে মিলাই মুঠ 6 ডাল হাড় থাকে। মানুহৰ হাড় কিমান শতাংশ কঠিন পদাৰ্থ আৰু পানীৰে গঠিত? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি, 80% কঠিন পদাৰ্থ আৰু 20% পানীৰে গঠিত। মানুহৰ মগজুত কেইডাল হাড় থাকে? উত্তৰ হৈছে অপশ্যন চি, 8 ডাল। 8 ডাল হাড়ে মগজুটোক আৱৰি ৰাখে। মানুহৰ মগজুৱে কি কাম কৰে? উত্তৰ হৈছে ওপৰৰ আটাইকেইটা, মানে দেহৰ সমতা ৰক্ষা কৰা, হৃদপিণ্ডৰ স্পন্দন নিয়ন্ত্ৰণ কৰা আৰু ভাব চিন্তা কৰা, এইকেইটা কাম কৰে। প্ৰাপ্তবয়স্ক মানুহৰ মগজুৰ ওজন কিমান? উত্তৰ হৈছে অপশ্যন বি, 1300 পৰা 1400 গ্ৰাম। পুৰুষ আৰু মহিলাৰ কিমান বয়সত মগজু আটাইতকৈ গধুৰ হয়? উত্তৰ হৈছে অপশ্যন এ, পুৰুষৰ 20 বছৰত আৰু মহিলাৰ 17 বছৰত মগজু আটাইতকৈ গধুৰ হয়। মানুহৰ মগজুত থকা আটাইতকৈ ডাঙৰ অংশটোৰ নাম কি? উত্তৰ হৈছে অপশ্যন এ, চেৰিব্ৰেল। মানুহৰ শৰীৰত মুঠ কিমান মাংসপেশী থাকে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি, 639। মানুহৰ আটাইতকৈ দীঘল পেশীডালৰ নাম কি? উত্তৰ হৈছে অপশ্যন এ, সার্টোরিয়াস। মানুহৰ মাংসপেশীত কি পদাৰ্থ জমা হৈ থাকে? উত্তৰ হৈছে অপশ্যন এ, গ্লাইকোজেন। মানুহৰ শৰীৰৰ কলাসমূহত কিমান শতাংশ পানী নিহিত হৈ থাকে? ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি, 70%। দাঁত আৰু হাড়ৰ মূল উপাদান কি কি? উত্তৰ হৈছে অপশ্যন বি, কেলছিয়াম আৰু ফসফৰাছ।
মানুহৰ দেহৰ আটাইতকৈ কঠিন পদাৰ্থবিধ কি? উত্তৰ হৈছে অপশ্যন চি এনামেল। আমাৰ নখ চুলি আদি অংগবোৰ গঠিত হোৱা প্ৰটিনবিধৰ নাম কি? উত্তৰ হৈছে অপশ্যন এ কেৰাটিন। কি গ্ৰন্থিৰ বাবে মানুহৰ চকুৰ পৰা চকুপানী ওলায়? উত্তৰ হৈছে অপশ্যন ডি লেকিমল গ্ৰন্থিৰ কাৰণে। চকুৰ কোন অংশৰে পোহৰ ভিতৰত প্ৰৱেশ কৰে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ কৰ্ণিয়াৰে। চকুৰ কোন অংশত প্ৰতিবিম্ব গঠন হয়? ইয়াৰ উত্তৰ অপশ্যন বি ৰেটিনা। মানুহৰ চকুৰ পৰিধিৰ ব্যাস কিমান? উত্তৰ হৈছে অপশ্যন বি 24 চেণ্টিমিটাৰ। মানুহৰ অক্ষিগোলকৰ ব্যাস কিমান? ইয়াৰ উত্তৰ অপশ্যন বি 2.3 চেণ্টিমিটাৰ। চকুৰ লেন্সৰ পিছফালে থকা পৰ্দাখনক কি বুলি কোৱা হয়? উত্তৰ হৈছে অপশ্যন এ অক্ষিপট বা ৰেটিনা বুলি কোৱা হয়। চকুৰ অক্ষিপটত গঠন হোৱা প্ৰতিবিম্বৰ প্ৰকৃতি কেনেধৰণৰ? উত্তৰ হৈছে অপশ্যন এ হট আৰু ওলোটা। নেত্ৰগোলক ঢাকি ৰখা পাতল চামনিটোক কি বুলি কয়? উত্তৰ হৈছে অপশ্যন এ কৰ্ণিয়া। মানুহৰ চকুৱে চকুৰ লেন্সৰ ফ'কাছযোগ্য সালসলনি কৰি বিভিন্ন দূৰত্বত থকা বস্তু ফ'কাছ কৰিব পাৰে, ইয়াৰ কাৰণটো কি? ইয়াৰ কাৰণটো হৈছে অপশ্যন ডি উপযোজন ক্ষমতা। চকুৰ কোনটো অংগৰ ক্ৰিয়াৰ বাবে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্যৰ পৰিৱৰ্তন হয়? উত্তৰ হৈছে অপশ্যন বি চিলিয়াৰীৰ ক্ৰিয়াৰ বাবে। স্বাভাৱিক দৃষ্টিৰ মানুহ এজনৰ বাবে স্পষ্টকৈ দেখা ন্যূনতম দূৰত্ব বা নিকটবিন্দুৰ দূৰত্ব কিমান? ইয়াৰ উত্তৰ হৈছে অপশ্যন চি 25 চেণ্টিমিটাৰ। স্বাভাৱিক দৃষ্টিৰ মানুহ এজনৰ বাবে দূৰবিন্দুৰ দূৰত্ব কিমান? ইয়াৰ উত্তৰ হৈছে অপশ্যন ডি অসীম। কোনো লেন্সৰ সহায় নোলোৱাকৈ মানুহে কিমান ক্ষুদ্ৰ বস্তু খালী চকুৰে দেখা পায়? উত্তৰ হৈছে অপশ্যন ডি 100 মাইক্ৰন। 25 চেণ্টিমিটাৰ দূৰত থকা 100 মাইক্ৰনৰ বস্তুটো মানুহে খালী চকুৰে দেখা পায়। চকুৰ কোন অংশই চকুৰ মণিৰ আকাৰ নিয়ন্ত্ৰণ কৰে? উত্তৰ হৈছে অপশ্যন বি নেত্ৰকপাত। মানুহৰ চকুত কিমান মেগাপিক্সেল থাকে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি 576 মেগাপিক্সেল থাকে। গ্লুক'মা কি? গ্লুক'মা হৈছে চকুৰ এক মাৰাত্মক ৰোগ। মানৱ শৰীৰৰ আটাইতকৈ ডাঙৰ অংগটোৰ নাম কি? ইয়াৰ উত্তৰ হৈছে অপশ্যন এ ছাল হৈছে মানুহৰ শৰীৰৰ আটাইতকৈ ডাঙৰ অংগ।